পত্নী হৈ গৈছে আমি মাঘ বিহু উদযাপন কৰিছিলোঁ লগতে ইমান খেতি পথাৰ আমি মাঘ বিহু উদযাপন কৰিছোঁ সকলোলৈ নৱবৰ্ষৰ লগতে মাঘ বিহু অলপ অলপ শুভকামনা জ্ঞাপন কৰিছোঁ মনোচগ্ন সমস্যাৰ পৰা লগতে আমাৰ আচলতে লোকনৃত্য গাই আমাৰ এজনী পেহী নামটো হ'ল হুমিলা মান তেখেতে খুব সুন্দৰ লোকনৃত্য গায় তেখেতক এখনি লোকনৃত্য তেখেতৰ পৰিৱেশন কৰিব এতিয়া লগতে তেখেতক এখনি ফুলাম গামোচাৰ সম্মাননা জনাই ৰূপতী মৰা নামৰ বৰমা হয় গতিকে তেখেতক ফুলাম গামোচা সম্মাননা অনুৰোধ কৰিলোঁ লগতে অনুষ্ঠানবোৰ এনেকুৱা হয় আমাৰ গতিকে কোন জেগাত কি অনুষ্ঠান আছে তাৰ ওপৰত আমি এটা এই অনুষ্ঠানটোৰ লগতে আমি শ্ৰদ্ধা আমাৰ স্বৰ্গীয় ৰাজীৱ শদিয়া দাদালৈ আমাৰ তৰফৰ পৰা তেখেতৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰি আমি 2 মিনিট মৌন প্ৰাৰ্থনা কৰিলোঁ লগতে খুব সুন্দৰভাৱে তেখেতৰ লোকনৃত্য গীতটো পৰিৱেশন কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ লগতে আমি ভোজ ভাত আগৰ নিচিনা আয়োজন কৰা নাই এবাৰ খুব অনুষ্ঠুপীয়াভাৱে আমাৰ যি আচলতে ভোজ ভাত আমি আজি কোনো কিবা ভোজি নহয় আমাৰ নিয়মটোহে অকল পালন কৰিছোঁ ৰাজীৱ শদিয়াৰ যিহেতু মৃত্যু হ'ল তাৰ সংগতি লৈ এটা লোকনৃত্য গাব আমাৰ পেহীদেৱে গতিকে মাইক্ৰফোনটো পেহীদেৱে আগবঢ়াই দিলে মাঘ বিহু উপলক্ষে আজি আমি ভোজ ভাত খোৱা আছে তাকে সকলোৱে মিলি জুলি তাকে আজি ফূৰ্তি ফাটাক আমি গানে ঠিক গাবলৈ আমি আগতে পেহীয়ে যিহেতু লোকগীত গাইছিলে এতিয়া কি গীত গায় পেহী তেখেতৰ যি মন যায় তিহকে গাবলৈ আমি অনুৰোধ জনাইছোঁ মনে কোটে কোটায় দেহারা মেরা মাই মনে কোটে কোটায় দেহারা মেরা মাই গা ভরু হবরে পড়া গা ভরু হবরে পড়া গা ভরু হবরে পড়া কুলি জিয়নিয়া আমরে ডালতে বহাগলে ঘূৰি নাহে যৌৱন জিৰানিয়া যৌৱনৰ পাৰতে যৌৱনলে ঘূৰি নাহে কাকৈ পাহৰিম চিতনি বুকুৰে কাকেদি আদৰি মোৰ জীৱনৰ পিৰিতিকে সাৰা ঘৰা গাভৰু হবৰে পৰা গাভৰু হবৰে পৰা মনে কুটে কুটাই দেহারা মেরা মাই মনে কুটে কুটাই দেহারা মেরা মাই গাভৰু হবরে পড়া গাভৰু হবরে পড়া গাভৰু হবরে পড়া নাতি গীত ঠিক ধন্যবাদ নমস্কাৰ বৈদিয়া এইবাৰ নিবিয়ে এতিয়া সংগীত গাব বুলি কৈছে নিবি আহা তুমি ফটাফট আহা মাইক্ৰফোনটো নিবিক দি দিছোঁ খুব সুন্দৰ হৈ আচলতে দুয়োজন কণমানি ছাত্ৰলৈ 3 বছৰ আচলতে তেখেতৰ 4 বছৰ নাই হোৱা দুজন ছাত্ৰ অদূৰ ভৱিষ্যত তেখেতলৈ কামনা কৰিছোঁ Wow, how is that going? खूब दुनिया खूब दुनिया खूब दुनिया खूब दुनिया
আৰু দিবা আৰু দিবা এই ধুনীয়া দাদা তোমাৰ কিয় মৰম নাই তুমি থাকিলে দয়ানিতে মোৰ মন ভাগি নাই আৰু জানা নাই তুমি আৰু জানা নাই তুমি কবিতা আবৃত্তি কৰিবা নিবিৰ বৰানে কৰিবা নাই মাইক্ৰফোনো তোমাৰ ওচৰতে দিছো আচলতে বহুখিনি কষ্ট ফলত তেখেতে নকৰিবা আৰু কোনোবা আছে নেকি আমাৰ ছাত্ৰবোৰ কৰিব নে মাইক্ৰফোন দিছো নমস্কাৰ মোৰ নাম শ্ৰী নীলোৎপল দহতীয়া মই 6ষ্ঠ মানৰ ছাত্ৰ মই এটি কবিতা আবৃত্তি কৰিম কবিতাটোৰ শিৰোনাম অসমীয়া ডেকাৰ কবি ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালা অসমীয়া ডেকাৰ ভক্তিপুত্ৰ মই ভক্তি বুকুতলৈ মুক্তি পুৰাকী হৈ অৰ্জুন মই গান্ধী মই ধনঞ্জয় মৃত্যুক কৰিছো জয় মই অসমৰ মই ভাৰতৰ মই ডেকা ল'ৰা মই ভাৰতৰ নবীন সূৰ্য পূৰ্বাঞ্চলত বজাও তুৰ্য মোৰ পোহৰৰ গানে আকাশে আকাশে দেখে মহাদেশে মুগ্ধ কৰিব আলোক যাত্ৰী শেষ হ'ব শেষ নোহোৱা যাত্ৰী কৰিম জগত জয় নবীন সূৰ্য মই ধন্যবাদ ধন্যবাদ যিহেতু যিখিনি আচলতে ইয়াত এই অনুষ্ঠানটোত আচলতে প্ৰায়ভাগে নীলোৎপল দহতীয়াক এটি সংগীত আচলতে গীত গাবলৈ অনুৰোধ কৰিছে গতিকে আমাৰ তৰফৰ পৰা নীলোৎপলক এটি গীত গাবলৈ সকলোৱে এটা চাপৰি লাগে গতিকে গীত গাবলৈ অনুৰোধ জনাইছো নীলোৎপলক তুমি এটা গীত গাই দিয়া খুব সুন্দৰ হয় তোমাৰ যিটো কবিতা আবৃত্তি তাৰ বাবে আমি এই তৰফৰ ধন্যবাদ জ্ঞাপন কৰিছো গতিকে আমি প্ৰতিভাবিলাক এনেদৰে বিকশিত হ'ব লাগিব গতিকে প্ৰতিভা বিকাশত নীলোৎপলৰ এটা গীত গাবলৈ লগতে আমি অনুষ্ঠানটো সামৰিম গতিকে মাঘ বিহু আমি প্ৰায় শেষৰটো গীতে আমি মাঘ বিহু অনুষ্ঠানটো সামৰি তাৰপিছত আমাৰ আচলতে যিহেতু ৰাজহুৱা এটা নাই তেখেতৰ কাৰণে আমি বহু চেষ্টা কৰি আচলতে মাঘ বিহু আমি তেনেদৰে উদযাপন নকৰিলোঁ এই বছৰ কাৰণ জাক জমকতাৰে আনুষ্ঠানিকভাৱে আমি হৰমিছত মাঘ বিহুটো সামৰণি মাৰিম এই নীলোৎপল দহতীয়াৰ সংগীত অনুষ্ঠানৰ পিছত আমি মাঘ বিহু সামৰিম গতিকে নীলোৎপলক তেখেতৰ লাষ্ট সংগীতটো গাবলৈ আৰু আমি অনুষ্ঠানটো সামৰি ইয়াৰ পিছত নীলোৎপলক মই মাইক্ৰফোন আগবঢ়াইছোঁ মোৰ নাম শ্ৰী নীলোৎপল দহতীয়া মই এটি উপেন্দ্ৰ সংগীত পৰিৱেশন কৰিম উপেন্দ্ৰ সংগীতটিৰ নাম অষ্ট আকাশ ময়ূর পঙ্খী রহনবোৰ দিয়ে সূৰ্যিয়াই দুপাৰে কত মানুহ কত ইতিহাস কত যুগ কত আশা নিৰাশাৰে নিশ্বাস লক্ষ্য যদি দিগন্ত শিল্পীহে তোমাৰ পদুমৰে পাল চকুৱাই বাৰ দেখি
জীৱনৰে দেখিবা জীৱনৰে দিগন্ত পাৰ